Makanya kita pas tuh kerja terakhir aja. Iya. Makanya kita ngapain? Makanya kita ngapain? Eh, jati bakat balak sil boleh. Kak, jati bakat hubo. Makanya kita ingin makan kita. দলংখান বনাই দিম উমুক দিম তুমুক দিম হেঙ্কা বুলি কয় কিন্তু কোনো দিনা নহয় আৰু তাৰমানে একদম খান্তনা দে খালি লৰা ছলি আমাৰ ইমান অসুবিধা হয় স্কুলত আহা যোৱা কিমানখিনি মানুহ আছে হেবলাক আবদন কৰোঁতে আমাৰ বহুত অসুবিধা হয় তাৰমানে না যায় আমি ঠেলাত কৰি দাঙি আনো ঠেলাত কৰি আনো ঠেলাত আনো কিতিয়াবা দলং ভাঙিলি ঠেলাখান আমি এই হনুমানে যেনেকৈ পাহাৰ দাঙি আনে তেনেকৈ আমি দাঙি আনো তাৰমানে একে কষ্ট আমাৰ কোনো জীৱনত তাৰমানে শান্তি হোৱা নাই এইখিনি দিশপুৰ আমাৰ এখন দিশপুৰ চুপা কিন্তু দলংখন ভাঙি গৈছে আমাৰ আমাৰ বছৰে বছৰে এনেকুৱাই দলংখন ভাঙি যায় থাকে কিন্তু বনাই দিম বুলি আমাক বহুতে কয় কিন্তু কোনো বনাই নিদিয়ে আজি দেখিয়ে আছোঁ 14-15 বছৰ হৈ গ'ল ইয়াতে অহা এই শুনিয়ে আছোঁ ভোটৰ সময়ত আহিব ভোটতে 50 বছৰে হ'ল মই 8 বছৰতে আছিলোঁ মিটিং কৰে কিবা কৰে কিন্তু সেই আৰু মিটিঙতো মানে ডিম ডিম আশা দিব তাৰপিছত আৰু সেই যোৱাৰ পিছত আৰু নাই আৰু একো নাই আজি নিজৰ ঘৰৰ কাম বাদ দি কাৰণে মানে অলপ সহায় কৰাৰ কাৰণে মানে আমিও আগবাঢ়ি আহিছোঁ আৰু যিহেতু লাগে চলি বুলি আছে আমাৰ স্কুল যোৱা দিগদাৰ হৈ আছে মতোৱা মানুহগিলা কামত যোৱা দিগদাৰ হৈ আছে সেইকাৰণে আগবাঢ়ি আহিছোঁ আৰু আমিও দিপিয়াবৰ ভৰিত পুৰি পুৰি আহিলোঁ কংগ্ৰেছৰ ভৰিটো পুৰি বোলো এতিয়া নাজো এপিফালে কি কৰে এপিফালে ধৰি আছোঁ বিজেপিটো বহুত ডাঙৰ বিজেপিয়ে কুলদি চব কৰিব পাৰে কিন্তু আমাৰ ইমান সৰু ৰাস্তা বিজেপিয়ে কুলি কৰিব পাৰে কিন্তু বিজেপিৰ আমাৰ মানুহ এটা আছে কৰ বুলি চব কৰিব পাৰে কিন্তু দুটাই লগ লাগে পেলাই এতিয়া আমাক কি কৰে নাজানো কিন্তু আমাক এটা সেইকেইটা পেলাই দিছে আমি সেইটোৱে অলপ সন্তুষ্ট হৈছোঁ যিটোকে আমাক কি কৰি দে নাই নিদিয়ে আমাক অলপ মানে অলপ অলপ হেৰি দিছিল আৰু সেইটো চাই ভাত ভেটি দিছিল একবাৰ জেচিপি সোমাই কাৰণে অলপ ভেটি দিছিল সেয়াই আৰু সেইখিনিয়ে সান্তনা দি থৈ দিলে আৰু